যিহেতুকে আমাৰ ইয়াতে বহুত বৰষুণ দি আছিলে, সেইকাৰণে আজি অকণমান ৰ'দটো ওলাইছে। ভাবিলোঁ কাপোৰ কেইটামান ধুব লগা আছে, সেইবোৰ ধুই কমপ্লিট কৰি লওঁ। আৰু এতিয়া হৈছে প্ৰায় 9:30 মান। কাপোৰটো তিয়াই থোৱাৰ মাজতে খুৰীয়ে আনি দিয়া মধুৰি আম এটা খোৱাৰ জুতি ল'লোঁ। আৰু এইফালে চাওক, বহুত বেছি ধুনীয়া, বহুত বেছি ইয়ামি টাইপ আছিলে, বহুত ভাল লাগিল খাই পেলাই। আৰু এতিয়া মই কাপোৰবোৰ ধুই মেলি কমপ্লিট কৰি দিলোঁ। আৰু এতিয়া মই এভৰিথিং কাপোৰবোৰ ৰ'দত দি লওঁ, তাৰপিছত মই গা চা ধুই মেলি আপোনালোকৰ মাজত আজিৰ মিনি ব্লগটো ষ্টাৰ্ট কৰি আছোঁ। A few moments later. আৰু এতিয়া প্ৰায় 10:20 মান হৈছে। এতিয়া মোৰ গা চা ধোৱা কমপ্লিট হৈ গ'ল। আৰু এতিয়া মই অকণমান ৰ'দত বহি বহি চুলি তুলি ফৰ্মিয়াই লৈছোঁ। আৰু এইফালে চাওক, আৰু কিন্তু একচুৱেলি এইটো সঁচা কথা দেই, ছোৱালীবোৰে কিন্তু গা চা ধুই বুলি হোৱাৰ পিছত চবেই অলপ হ'লেও ষ্টাইল কৰে, নহয়নে বাৰু? মইতো কৰোঁ বাৰু, মিছাকৈ কোৱা নাই। আৰু কেতিয়াবা কেতিয়াবা মনটো বহুত বেছি বেয়া লাগি থাকে, যেতিয়া মানে গ্ৰেজুৱেশ্যন কমপ্লিট কৰি হোৱাৰ পিছত জব চব নাই, বেকাৰকৈ থাকোঁ, তেতিয়া বহুত বেছি মনটো বেয়া লাগে। বাট কি কৰিম, উপায় নাই, হ'লেও আৰু ঘৰত গালি চালি খাইছোঁ যদিও থাকিবলগীয়া হৈ গৈছে। আৰু তাৰ মাজতে ভাবিলোঁ মোৰ নেইলৰ বহুত বেছি নেইলবোৰ বেয়া হৈ গৈছিলে, সেইকাৰণে নেইল পলিছ অকণমান লগাই ল'লোঁ। আৰু তাৰ মাজতে মন গ'ল বগৰী খাবলৈ, চ' এতিয়া বগৰী খাবলৈ যাম। আৰু এয়া চাওক, খুৰীহঁতে ৰাস্তাতে লগাই আছে কাপোৰ, আৰু মই ভাইটি, আৰু মই আৰু মোৰ ভাইটি দুজন মিলি বগৰী খাবৰ কাৰণে আমি আহি গ'লোঁ। এতিয়া প্ৰায় 12:30 মান হৈ গ'ল, ছামথিং তেনেকুৱা হৈছে। আৰু আমি আহি গ'লোঁ বগৰী পাৰিবলৈ। এতিয়া বগৰী বুটলি লৈ যাম, ঘৰত ধুনীয়াকৈ বহি মেলি খাম। আৰু এয়া হৈছে মোৰ বগৰী, বেছি নহয় বাৰু, বহুত কম। বগৰী একচুৱেলি নাইকিয়াই হৈ থাকিলে বাৰু দেই, মিছাকৈ নকওঁ। আৰু এইফালে ওপৰত চাওক, আমৰ ফুল ফুলিছে, আম মানে বহুত জলদি খাব হ'ব এইবাৰ। আৰু এতিয়া ঘৰত আহি গ'লোঁ। আহি গৈ কিনি ইফালে চাওক, ৰ'দত বহি বহি বগৰী জুতি লৈ আছোঁ। আৰু আপোনালোকে কমেণ্ট কৰি জনাবচোন দেই, কোনে মানে ৰ'দত বহি বগৰী জুতি লৈ ভাল পায়। মই কিন্তু বহুত বেছি ভাল পাওঁ, আৰু খাইছোঁ বাৰু, আৰু বহুত বেছি জ্বলা হৈছিলে, অ' মাই গড, জলকীয়া বেছি খাব পাৰোঁ। আৰু এতিয়া মই অকণমান ৰেষ্ট ল'ব লৈছোঁ, যিহেতুকে সদায় দিনত শুওঁ, চ' শুই যাওঁ। এণ্ড দেন মোৰ হৈ গ'ল টোপনি মাৰি। এতিয়া মই কাপোৰ ধোৱাবোৰ উঠাই লৈছোঁ। আৰু ইফালে চাওক, আমাৰ ঘৰতে মানে সৰু সৰু কণ বিলাহী বহুত ধুনীয়াকৈ পকি আছিলে। ভাবিলোঁ আজি ৰাতি খাবলৈ এইটোৱে উঠাওঁ বুলি। আৰু এয়া চাওক কণ বিলাহী, আৰু তাৰ মাজতে মই বাৰী চুকলৈ গ'লোঁ। আৰু বাৰী চুকৰ পৰা পুদিনা আৰু মানধনিয়া এইফালে চাওক, এইবোৰ চব উঠালোঁ। আৰু ভাবিলোঁ আজি এইটোৱে চাটনি বনাই ৰাতি খাম বুলি। আৰু আপোনালোকে মোৰ মিনি ব্লগটো এনজয় কৰক দেই। আৰু অকণমান বাকী আছে, চ' চাই যাওক। আৰু এতিয়া 8:30 মান হৈ গ'ল, মায়ে চব্জি বনাই আছে, আৰু মই এইফালে সৰু বিলাহীৰ চাটনি বনাবৰ কাৰণে ৰেডি কৰি আছোঁ। আৰু আপোনালোকে যদি মোৰ মিনি ব্লগটো চাই ভাল পালে তেতিয়াহ'লে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। এণ্ড দেন আকৌ এটা ব্লগৰ সৈতে জল্দি লগ পাই আছোঁ। বাই বাই এভৰিৱান।